নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অসমীয়া পাকঘৰত মই আজি এটি নতুন ৰেচিপি টেষ্টি ৰেচিপি বনাইছোঁ আৰু মই আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক মই আজি কি বনালোঁ এয়া মই পিয়াজি বনাইছোঁ আৰু মই আপোনালোকক ৰেচিপিটো দি দিম আপোনালোকে মোৰ ৰেচিপিটো চাব বুলি আশা কৰিছোঁ আহক মই ৰেচিপিটো কেনেদৰে বনাইছোঁ আপোনালোকক দেখুৱাম আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে শেষলৈকে চাব ধন্যবাদ ইয়াৰ বাবে আমাক কেইটামান পিয়াজ লাগিব পিয়াজ কেইটা আগ আৰু গুৰি অংশ এইদৰে কাটি পেলাইছোঁ আৰু বাকী অংশ স্লাইডকৈ কাটিছোঁ এনেদৰে কাটিলে পিয়াজখিনি সহজে ভাগ ভাগ হৈ যায় আপোনালোকে দেখিছে পিয়াজখিনি এনেদৰে কাটি মই মুঠি লৈছোঁ এতিয়া মই পাত্ৰ এটাত কাটি লোৱা পিয়াজখিনি লৈ লৈছোঁ আৰু জোখ অনুপাতে ইয়াত বেচন দিছোঁ চাউলৰ গুৰি এচামুচ ব্যৱহাৰ কৰিছোঁ জোখ অনুপাতে নিমখ হালধি জিৰা গুৰি এড কৰিছোঁ আৰু আদা নহৰুৰ পেষ্ট এটা মই ইয়াতে এড কৰি দিছোঁ মান ধনিয়া এমুঠি এনেদৰে কাটি লৈছিলোঁ আৰু ইয়াতে এড কৰিছোঁ মই কেঁচা জলকীয়া কেইটা সৰুকৈ কাটি লৈছিলোঁ এয়াও দি দিছোঁ শুকান জলকীয়া গুৰি এড কৰিছোঁ কৰ্ণফ্ল'ৰ এচামুচ দিছোঁ এইটো অপশ্যনেল হয় নাথাকিলে নিদিলেও কথা নাই এতিয়া সকলোখিনি এনেদৰে হাতেৰে মঠি লৈছোঁ কেৰাহীত তেল গৰম হৈছে তাৰ পৰা এচামুচ দি এনেদৰে আকৌ মঠি লৈছোঁ মই ইয়াত পানী ব্যৱহাৰ কৰা নাই কাৰণ পিয়াজৰ পৰা যথেষ্টখিনি পানী ওলাইছে আৰু তাৰে গোটেই পেষ্টখিনি ধুনীয়াকৈ এড হৈ গৈছে আৰু এতিয়া মই কেৰাহীত এনেদৰে বহাই দিছোঁ চাওক এয়া ধুনীয়া পিয়াজি তৈয়াৰ হৈ গৈছে ৰঙচুৱা ৰং আহিছে আৰু এনেদৰে ভালকৈ ভজা গ'লে আপোনালোকে থাল এখনত নমাই দিব আৰু গৰম চাহৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব আপোনালোকে বনাই চাবচোন মোৰ ভিডিঅ'টি চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটিলৈ আপোনালোক যদিহে নতুনকৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নতুন ন'টিফিকেশ্যনবোৰ পাবৰ বাবে ওচৰতে থকা বেল আইকনটো দবাই থ'ব ধন্যবাদ